নমস্কাৰ। আজি আমৰ পান্না ঘৰতে বনালোঁ। গৰমত এনেকৈ বনাই খাই চাবচোন। আমাৰ শৰীৰৰ কাৰণে খুবেই উপযোগী। আমাৰ নিয়ৰো খাই ভাল পালে। খাবলৈ কেনেকৈ লাগিছে? য়ম্মি নে? য়ম্মি। অকণ খাইছোঁ। ইমান য়ম্মি লাগিছে। বাহ, খাই দিয়া গোটেইটো। টেষ্টি টেষ্টি হয়। বাহ, আমাৰ নিয়ৰে খাই ভাল পাইছে। গোটেইকণ খাই দিয়া। আমৰ পান্না বনাবলৈ মই 4টা আম লৈছোঁ। কুকাৰত বইল কৰি ল'ম আৰু ইয়াত ধুনীয়াকৈ বাকলিটো গুচাই দিম। গুচাই পিনে বাকলি লাগি থকা আমখিনিও মই ধুনীয়াকৈ এৰাই ল'ম আৰু গুটিকেইটা পেলাই দি বাকী গোটেইখিনি ধুনীয়াকৈ এৰুৱাই ল'ম। তাৰপিছত মই মিক্সি জাৰ এটা লৈ আমখিনি প্ৰথমতে দি ল'ম আৰু পদিনা কেইপাতমান দিম। পদিনাটো অপশ্যনেল হয়, কিন্তু পদিনাটো দিলে খাই বেছি ভাল লাগে। আৰু মই গোটা জিৰা আৰু গোটা জালুক দিছিলোঁ, ভাজি লৈছিলোঁ অকণমান, আৰু ক'লা নিমখ এচামুচ দি দিছোঁ। এইখিনি মই পিচি ল'লোঁ ধুনীয়াকৈ। কেৰাহীটোত চেনি একাপ লৈছোঁ আৰু পানী আধা কাপতকৈ অকণমান কম। আৰু চেনিখিনি গলি যোৱাৰ পিছত মই আমখিনি পিচি লোৱাখিনি দি দিম আৰু এতিয়া ধুনীয়াকৈ লৰাই থাকিম। 10 মিনিটমান লাগে, মই কম জুইত ভাজিছোঁ 10 মিনিটমান। চেনিখিনি আৰু আমখিনি ধুনীয়াকৈ মিক্স হৈ যাব আৰু ধুনীয়াকৈ আঠা আঠা নিচিনা হৈ যাব। তেতিয়াই এইখিনি হৈ যায়। অকণমান আঠা আঠা নিচিনা হ'ব লাগে। এইখিনি ধুনীয়াকৈ হৈ গৈছে। 10 মিনিটমান লাগে কম জুইত ভাজিলে। এতিয়া মই ঠাণ্ডা হোৱাৰ পিছত চিচাৰ কণ্টেনাৰত ভৰাই থৈ মই এইখিনি বহুত দিনলৈকে খাব পাৰিম। আৰু মই এতিয়া 3 চামুচ, সৰু চামুচে 3 চামুচ লৈছোঁ আৰু আইচ কিউব 2টা দি দিছোঁ আৰু ইয়াত ঠাণ্ডা পানী অকণমান ঢালি দিছোঁ। আপোনালোকে এনেকৈ ঘৰতে বনাই খাবচোন আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব।